কৰে নমস্কাৰ মই পৰমা গৈ নহয় মই হৈছো ৰঘুপতি মই নহয় আপোনাৰ পতি মোৰ নাম শ্ৰী ৰঘুপতি আৰু আজি ৰঘুপতি প্ৰেম কৰিব গৈ আছো কাক কি কৰো মই একো ঘেণ্টা মানে মই নাজানো গতিকে বলক মই ৰঘুপতি প্ৰেম কৰোঁ আৰু ভাল লাগিছে নাই ভাল লাগিছে নাই আপুনি পাৰিব নেকি এইটো কওক নোৱাৰে কোনো নোৱাৰে মই হৈছোঁ ৰঘুপতি অঁ মই হৈছোঁ ৰঘুপতি আপোনাৰ ক'ত আছে আপোনাৰ প্ৰতি নাই আপোনাৰ হাজবেণ্ড ক'ত আছে নমস্কাৰ মই দাদা ৰঘুপতি আৰু আপুনি হৈছে এখেতৰ প্ৰতি হয় নাই ভাল লাগিল লগ পাই দাদা গৈ থাকিব দাদা বাই বাই মই ৰঘুপতি আৰু এখেত এখেতৰ প্ৰতি হয় নাই অ'কে আপুনি হয় নেকি আপোনাৰ নামটো কি আপোনাৰ নামটো কি আপোনাৰ নাম কি নাম কি আপোনাৰ হোৱাট ইজ ইয়ৰ নেম চাৰিদ আলি ৰঘুপতি হয় নেকি আপুনি ৰঘুপতি নে আপুনি ৰঘুপতি হয় নেকি নামটো কি আপোনাৰ আব্দুল আলি নামটো কি আপোনাৰ নামটো কি দাদা ৰঘুপতিক চিনি পায় নেকি ৰঘুপতি মই হয় কম্পিউটাৰ চিনি কেনে চিনি মই ৰঘুপতি দাদা নমস্কাৰ ৰ'বচোন ৰ'ব ৰ'ব আপোনালোকে মোক চিনি পাইছে নেকি চিনি পাইছে নেকি মোক চিনি পাইছে নেকি মোক মই ৰঘুপতি ৰঘুপতি বৰবৰুৱা ডিব্ৰুগড় ইউনিভাৰ্চিটি আগত পোৱা যে বৰবৰুৱা সেইটো বৰবৰুৱা মই ৰঘুপতি বৰবৰুৱা হয় শুনকচোন মোটকে আপুনি এই বাচন বৰ্তন এইবোৰ ধুব জানে নাই কাপোৰ চাপোৰ ধুব জানে নাই বাৰু মানে কিমান টাইম লাগে ধুবলৈ মেলিবলৈ এনেই আপোনালোকে জানিব বিচাৰে মই 27 কেনেকৈ জিকিলোঁ মই জিকিলোঁ 27 ফুৰাৰ এটা মজা প্লেটফৰ্ম অবিতৰ পৰা গেমটো লিংকটো দিয়া দেখিছোঁ তাৰ বাবে আপোনালোকে প্ৰথমতে লিংকটো ক্লিক কৰি প্ৰথমতে ৰেজিষ্টাৰ কৰি ল'ব আৰু ৰেজিষ্টাৰ কৰাৰ পাছত আপোনালোকে কি হ'ব তাত এটা সৰু এমাউণ্ট এটা ডিপজিট কৰিব ডিপজিট কৰাৰ লগে লগে আপোনালোকে মানে মজা বোনাছ পাই যাব মই 7000 ডিপজিট কৰিছিলোঁ আৰু এতিয়া মই আপোনালোকক বৰ ধুনীয়া গেমটো এবাৰ খেলি দেখাই দিছোঁ গেমটো অপেন কৰি ধুনীয়াকৈ মই ধুনীয়াকৈ এফালে চাওক মই 3000 ধুনীয়াকৈ লগাই দিলোঁ 3000 লগাই দিয়াৰ পিছত ঘূৰি আছে মই কেছত ক'ব লাগিব মানে প্লেনখন তললে পৰা আগতে ত' মোক কেছত কৰি দিলে হ'ল ঔ চালাম মই কেছত কৰি নাপালোঁ মানে এফালে মোৰ লষ্ট হ'ল ধুনীয়াকৈ মানে ত' এতিয়া মই আকৌ লগালে মই সেইকাৰণে আকৌ 3000 ধুনীয়াকৈ লগাই দিছোঁ এতিয়া মই আকৌ এফালে চাওক প্লেনখন ওপৰলৈ গৈ থাকোঁতে মানে কেছত যিটো অপশ্যন আছে ক্লেছটো মানে টিপি দিবলৈ পটককৈ মানে বোলে গৈ আছে অ' ভাই গৈ আছে মজাকৈ মই অকণমান ৰখিব লাগিব কাৰণ যিমানতে বেছি ৰখাব সিমান পইচাটো বাঢ়িব গৈ থাকিব এফালে গৈ আছে ধুনীয়াকৈ 16000 17000 18000 19000 ত' আপোনালোকে এনেকৈ চাই থাকিব মানে মজাকৈ গৈ আছে অ' এফালে মই কেছত কৰি ধুনীয়াকৈ এফালে চাওক মই 27000 ধুনীয়াকৈ জিকি গ'লোঁ ত' এনেকৈ ধুনীয়া আপোনালোকে গেম খেলি মজাকৈ আপোনাৰ পইচা জিকিব পাৰিব আৰু জিকা পইচাটো ধুনীয়াকৈ 6000 পইচাটো মই মজাকৈ আপোনাৰ ধুনীয়াকৈ পইচাটো উদ্যোগ কৰিব পাৰিব আৰু আপোনালোকে জিকা পইচা লগৰবোৰক যাক তাৰ গিফ্ট দিয়াৰ উপৰি আপোনালোকে ইনজাকে ধুনীয়াকৈ ইউজ কৰিব পাৰে আৰু এটা কথা আপোনালোকে যদি এতিয়া গৈ ৰেজিষ্টাৰ লগে লগে আপোনালোকে প্ৰথম ডিপজিট কৰাৰ লগে 200% বোনাছ পাই যাব আৰু 30000 পৰ্যন্ত বুজাত পাব গতিকে যাওক লিংক দিছোঁ আৰু কমেণ্টত প্ৰিণ্ট কৰা গতিকে যাওক সোনকালে গৈ এমটো খেলক আৰু এনজয় কৰক মানে মোক এক ছেকেণ্ড নালাগে মানে গা ধুবলৈ আৰু এক ছেকেণ্ড নালাগে কাপোৰ ধুবলৈ তেনেকুৱা ছোৱালীজনী বিচাৰি আছোঁ মানে যিজনী মানে এক ছেকেণ্ড দুই ছেকেণ্ডত মানে কামটো কৰিব পাৰিব মানে তেনেকুৱা হোৱাহেঁতেন মানে মই আপোনাক প্ৰপ'জ কৰিলোহেঁতেন মানে আপোনাৰ লগৰ কোনোবা আছে নি এনেকৈ এক ছেকেণ্ড দুই ছেকেণ্ডত মানে কাপোৰ বাচন ধোৱা কাপোৰ ধোৱা এনেকুৱা কৰা আপুনি যদি মানে বাচন ধোৱাটো আৰু কাপোৰ ধোৱাটো যদি অলপ স্পীড কৰিব পাৰিব নেকি ভৱিষ্যতে যদি পাৰিলেহেঁতেন তেতিয়া মানে মই আপোনাক মানে ঘৰত কথা পাতিলোহেঁতেন আপোনাৰ ঘৰত গৈ এনেকৈ ভাল নাই ভাল মোৰ নাম শ্ৰী ৰঘুপতি বৰবৰুৱা আপোনাৰ নামটো কি কিয় নকয় নো প্ৰব্লেম ন' প্ৰব্লেম ৰঘুপতি ভালকে কবা আৰু কি আহিবি আৰু মই যাম তোমালোকৰ ঘৰ যোৱা হ'ম
Hello. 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 I want to do one. More Zui, Juichi money, but I like it. They want a Zui him as a liver. What do you want to put on your panga? No, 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 কাপড় ধুলে কেন লাগে 15 মিনিট লাগি যায় ও আপোনাক ভন্ডি সনে কোনবা আছে নেকি না না মানে কোনবা সিনাকি আছে জিও মানে হলো 1 সেকেন্ডত মানে ভাত বনাব 2 সেকেন্ডত কাপড় ধুয়া আনা কোনবা আছে নেকি না না এনেকা তো নাই ও মত নম্বর চলে বিশেষ তো মানে বেদ যদি আপনি পায়ম জানাবছন দেই মানে 1 সেকেন্ড না লাগে মানে গা ধুবলে 1 সেকেন্ড লাগে কাপড় ধুবলে 1 সেকেন্ড না লাগে ভাত দিবলে এনেকা চলে দি মানে মই বিশেষ আছো মানে মানে বিয়া পাতিলে এটা মানে কামবো স্পিড কইব পাইব ন জিতি ও এরকম মানে মানে বল দৌড়ি যাও দৌড়ি যাও আহি গল রঘুপতি রঘুপতি ভাই আহি যাও না বল আহি গল রঘুপতি দৌড়ি যাও বল আহি গল রঘুপতি বল বল যাও দৌড়ি যাও রঘুপতি আজি কোন জিকিব ভারত না বাংলাদেশ কোন জিকিব আজি আজি ইন্ডিয়া জিকিব না বাংলাদেশ জিকিব কোন জিকিব আজি খেল কোন সা ম্যাচ চলতা ভারত আর বাংলাদেশ কোন জিকিব আজি টেস্ট ম্যাচ চলতা তো ইন্ডিয়া আর অস্ট্রেলিয়া খাও তো জিকি অস্ট্রেলিয়া এই অস্ট্রেলিয়া জিকি গল নি হ্যাঁ মই এনেই টেনশন লৈ আছো মই যাওঁ তেতিয়া হলে হয় মই রঘুপতি মনোৱাৰী পাতি রঘুপতি রঘুপতি হয় তুমি কাৰ পতি এইটো তুমি বুজি পোৱা তুমি কাৰ হাজবেণ্ড হাজবেণ্ড মতলব কাম তুমি কাৰ মানুহজন তুমি কার মতা হাম শাদি কিয়াই নিয়ে ভিতর ও কথা বল লাভ নাই আলো আচ্ছা আরে বিয়ায় মদি পড়া কি কথা বল তুলত মই রঘুপতি দেখছিলে নাকি রঘুপতি রঘুপতি মানে হাজবেন্ডর দেখছিলে নাকি না না তোমার পাই নেব নি পাবো গম নেবে পাই ঠিক আছে আপনি পাবে পাবে এটা রঘুপতি মই তাৰমানে ওচৰ কম শুনো মানে কওকচোন কি কৈছিলে এইফালে যাওঁতে কিবা এটা সুধি গৈছিলা হয় দা সুধিছিলোঁ দাদা কি সুধিছিলা মানে ৰঘুপতিৰ কথা সুধিছিলোঁ মানে অঁ মানে ৰঘুৰ হাজবেণ্ড হৈছে পতি পতি ৱাইফ হৈছে ৰঘু ৰঘু হাজবেণ্ডৰ ৱাইফৰ যদি পতি হয় তেনে ৰঘুপতিৰ বয়ফ্ৰেণ্ড কোন আছিলে মানে সুধিছিলোঁ আপোনাক অঁ কওকচোন দাদা নাই নাজানো মই দেই মই নাজানো সেইটো আপুনি মোক মাতিছিলে কেলে দা কৈ অখালে আপুনি সুধিলে কেলে মোক কি সুধিছিলোঁ বুলি তুমি মানে মোক যে কৈ কিবা এটা সুধি গৈ গুচি গ'লা কি ক'লা মানে সেই কথাটো বুজি নাপালোঁ এতিয়া মোক যি বুজি আপোনাক মতে বস্তু বুজাই দিলোঁ বুজি এতিয়া এতিয়া বুজি পালে না আপুনি মই না পোৱা বুজি এতিয়া বুজিব না আপুনি কেতিয়া বুজিব দাদা আপুনি কেতিয়া বুজিব আপুনি না সেইবোৰ মই বুজিবলৈ চেষ্টাও নকৰোঁ আৰু নুবুজোঁ চেষ্টা নকৰোঁ মানে আপুনি এটা কথা কিন্তু দাদা চেষ্টা অসাধ্য একো নাই দাদা আপুনি কি আপুনি নিজৰ কি বুলি ভাবে বহুত হেভি বুলি ভাবিছে নেকি আপুনি নাই ভবা আপুনি কি নিজকে ধুমুহা বুলি ভাবিছে নেকি যদি আপুনি ধুমুহা হয় নহয় মই হৈছোঁ জুই আৰু জুইত যিমানে বতাহ লাগিব সিমানে জুই জ্বলিব গতিকে আপুনি মোৰ লগত লেভেল দিয়ে ক'লে আপোনাৰ তোমাক লেভেল দিয়া নাই নহয় মই আপুনি যদি ধুমুহা হয় মই হৈছোঁ জুই আৰু জুইত যিমানে বতাহ লাগিব জুই সিমানে জ্বলিব সিমানে জ্বলিব সেইটো কথা দাদা নমস্কাৰ মোৰ নাম শ্ৰী ৰঘুপতি বৰবৰুৱা অঁ আপোনাৰ নামটো কি দাদা মোৰ নাম মুজিবুৰ ৰহমান হয় দাদা ভাল লাগিলে কিয় ক'ব ঠিক আছে যোৱা আহিছিলা ক'ত আৰু লেভেল দিছে
আহিছিল কত আপনি কি মোক লেভেল দিছে নাকি দাদা হ্যাঁ হ্যাঁ দাদা না দিয়া না দিয়া আপুনি যদি ধুমুয়া হয় মই জুই আৰু জুই যিমানে বতাহ লাগিব সিমানে জুই জ্বলিব গম পাইছে রঘুপতি ইয়ো রঘুপতি ইয়ো গম পালো নাই কি গম পালো আপুনি একো নাই পো সেইকাৰণে গৈ থাকো তেতিয়াহ'লে এবাৰ দিলোঁ নহয় বাৰে বাৰে দি দিম থাকোঁ এবাৰেই কাপি আপুনি কি নিজকে ধুমুৱাব লাগিছে নেকি আপুনি এই যোৱা আপুনি ধুমুৱা হয় মই জুই হয় আৰু জুই যিমানে বতাহ লাগিব জুই সিমানে জ্বলিব হ'ব যোৱা জুই মই জুই গম পালে নাই দাদা মই কি কওঁ আপুনি তুমি জুই হয় পানী হয় মই তোমাক সুধিবলৈ বিচৰা নাই তুমি যোৱা তোমাৰ কামত তুমি যোৱা মই জুই হয় মই ৰঘুপতি ইঅ' তোমাক খবৰ দিছিলে কালিবাৰী ন হয় অঁ নামটো কি আছে তোমাৰ অঁ তোমাৰ কথাই কৈছিলোঁ মানে মায়ে তাৰ লগ পালোঁ মই মানে তোমাক চিনি নাপাওঁ মাক চিনি পাওঁ মানে মায়ে মোক ফটো তোমাৰ ফটোখন দেখালে মানে দেই মই সেইকাৰণে দেখা লিখা লাগিলে তোমাক মানে এতিয়া মোৰ তাৰপিছত মই ক'লোঁ যে এতিয়া তুমি মাক মানে মাক মই ক'লোঁ মানে তোমাৰ আপোনাৰ ছোৱালীজনী বহুত ধুনীয়া তাৰ মূলত মিলিব এনেকৈ ক'লোঁ মানে তাৰ মায়ে বুজি নাপায় তুমি মাক বুজা মানে ঘৰত দেই যে বহুত ভাল ল'ৰাটি স্মাৰ্ট ল'ৰাটি খোৱাব পিন্ধাব আৰু লাগে কি তুমি ভালটো বুজাবা প্লিজ মানে দেই তুমি বুজা বুলি আশা দিছোঁ এতিয়া আমাৰ কিবা এটা হ'বগৈ নেক্সট টাইম সেইটো কেমেৰা চিনি পাওঁ আপোনাক ধন্যবাদ ধন্যবাদ এক্সকিউজ মি ৰামচন্দ্ৰৰ এটা নাম হৈছে ৰঘুপতি মহাদেৱৰ আন এটা নাম কি কোৱা ভোলেনাথ মজা আপোনাৰ নামটো কি মোৰ নাম ৰঘুপতি মই কেৱল ৰঘুপতি মোৰ ৱাইফৰ নাম হৈছে ৰঘু ৰঘুৰ হৈছোঁ হাজবেণ্ড মই মোৰ নাম হৈছে ৰঘুপতি আপুনি কাৰ পতি আপুনি কাৰ প্ৰতি আপোনাৰ ৱাইফৰ নামটো কি আপুনি বৰলা হয় তেতিয়া মই হৈছোঁ ৰামচন্দ্ৰ আন এটা নাম ৰঘুপতি ঠিক আছে আজি দেৰি মানে নেক্সট এটা মজা ভিডিঅ' লগ পাম তেওঁলোকে বাই বাই ভিডিঅ' চাই কেনেকৈ জনাবলৈ একেবাৰে নাপাহৰিব আৰু আপোনালোকে ৰঘুপতি চালেনে নাই চোৱা যদি চাইছে কেনেকুৱা লাগিলে কমেণ্ট কৰি কওক আৰু যদি নাই চোৱা কেতিয়া কেনেও চাবলৈ যাব সেইটো কমেণ্ট কৰি কওক গতিকে মইতো ৰঘুপতি চালোঁ চাই ভাল পালোঁ আৰু এনেকুৱা ধৰণৰ মজা মজা চিনেমা আহি থাকিব লাগে ঠিক আছে আজি দেৰি মানে নেক্সট এটা মজা ভিডিঅ' লগ পাম তেতিয়া বাই বাই আৰু থেংক ইউ ছ' মাছ ভিডিঅ'টো ইমানলৈ চোৱা কাৰণে থেংক ইউ ফাইল পিছ এটা ডিমো প্ৰেংক বুলি মানে চেনেল এটা আছে মানে প্ৰেংক ভিডিঅ' বনাওঁ মানে অকণমান ধেমালি কৰিলোঁ বেয়া নহ'ব দেই অঁ ধেমালি কৰিছিলোঁ বেয়া নহ'ব আমাৰ এইটো ইউটিউব চেনেল হয় মানে দাদাজন কৈছিলে যে আমি তেখেতৰ লগত ধেমালি কৰিছিলোঁ মানে আপুনি সুধিলে নহয় কি হ'ল বুলি সেইকাৰণে আপোনাৰ লগত ধেমালি কৰি গুচি গ'লোঁ আপুনি আকৌ সুধিলে এতিয়া মোক তাৰপিছত আমাক কেমেৰা ফিটিং কৰি আকৌ আপোনাৰ ওচৰত গুচি আহিলোঁ সেইকাৰণে ধেমালি কৰিলোঁ আমাৰ ইউটিউব চেনেল এটা আছে অঁ ডিমো প্ৰেংক ভাইল পিছ বা নমতা বিয়া বুলি যদি ইউটিউবত চাই পাব মানে আমি ধেমালি ধেমালি কৰিছিলোঁ বেয়া নহ'ব দেই অঁ হয় নেকি বাৰু বাৰু দেই গৈ থাকোঁ বেয়া চাম বাৰু দেই ডিমৰ কোন আমাৰ আমাৰ ডিমৰ একদম টাউনতে গম পাইছোঁ বাৰু ধেমালি কৰিছিলোঁ দেই আগত পাইছো নি এই কি কয় অঁ ভালে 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 কেমেৰাটো বহুত নিজকে বহুত বগা বগা লাগিছে কেমেৰাটো তাকে ধন্যবাদ ধন্যবাদ দেই চাই থাকিবা